লৈছো এক ঘুগুনি ঘুগুনি লাগি লগত লৈছো মই একাপ বুট তাৰপিছত লৈছো এই অকণমান ৰহৰ দাইল আলু দুই তিনিটামান পিঁয়াজ দুটা আদা অলপ নহৰু কেইফুটামান শুকান জলকীয়া আৰু কেঁচা জলকীয়া বিলাহী আৰু ধনিয়া পাত ইয়াৰ লগত ঘুগুনিৰ লগত খাবলৈ মই বনাম পিঠাগুড়ি এয়া পিঠাগুড়ি মই পিঠাগুড়ি ঢেঁকীত খুন্দি লৈছোঁ লৈ পেলাই মই এয়া পিঠা বনাম যিটো আমাৰ গাঁৱলীয়াত খোৱা হয় পানী পিঠা এইটো মই পিঠা বনাম ইয়াৰ লগত খাবলৈ এতিয়া মই কেনেকৈ বনাওঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাওক এতিয়া মই বুট লৈছোঁ একাপ কাবেলি বুট এইকেইটা মই এতিয়া প্ৰেচাৰ কুকাৰত উঠি যাম আৰু এই দালিকণো দিম তাৰপিছত আলু দিম গোটেইখিনি বইল কৰোঁ মই এতিয়া প্ৰেচাৰ কুকাৰত এতিয়া মোৰ বুটৰ দাইলখিনি সিজা হৈ গ'ল অলপ ঠাণ্ডা হ'ব কাৰণে ৰৈছোঁ তাৰপিছত এতিয়া মই বনাম পিঠা এয়া পানী পিঠা মই কেনেকৈ বনাম আপোনালোকে চাই যাম ইয়াৰ লগত দিম মই কাটি সৰু সৰুকে কাটি কাটি থৈছো পিঁয়াজ অলপ দি দিম সৰুকে কাটি থোৱা ধনিয়া অলপ দি দিম অলপ নিমখো দি দিম মিলাই ল'ব লাগিব বেছি পনীয়াও কৰিব নালাগে জোখমতে ল'ব লাগিব পানীটো দুই তিনি মিনিটমান সময় মই থৈ দিম এতিয়া তেলখন গৰম হৈছে মই এতিয়া তেল দিম জুইটো আপোনালোকে কমাই ৰাখিব বেছি জুইত নালাগে জুইটো কমাই ৰাখিম অকণমান ভাজি দিম এতিয়া মই চাওঁ পিঠাটো কেনেকুৱা হৈছে মই আকৌ লুটিয়াই দিম আমি সদায় আটাই খাওঁ ৰুটি বনাই বনাই ঘুগুনিৰ লগত আজি মই সেইকাৰণে চাউলৰ পিঠাগুড়িয়ে খুন্দিবলে মই পিঠা বনাই দিছোঁ খাব ভালে মই বনাই থাকোঁ মাজে মাজে খাওঁ ভাল লাগে দুই তিনিবাৰ এনেকে লুটিয়াই দিলেও হ'ব হৈছে মই ধুনীয়াকৈ সিজিছে সিজোৱা হৈ গ'ল বুট দাইল ৰহৰ দাইল আকৌ সেই আলু সিজাইলোঁ মই এতিয়া ঘুগুনি বনাম কেৰাহী গৰম হৈছে কেৰাহীত মই অলপ তেল দি দিম কাটি থৈছোঁ পিঁয়াজ পিঁয়াজ দি দিম
Pani pitha logot ghuguni khua nai erin bonai khabosun